চাওক, এটকা মহন্তৰ স্থান সত্ৰনগৰী মাজুলীৰ যি যাতায়তী অনগ্ৰসৰতা, সেই অনগ্ৰসৰতা অৱসান ঘটাই এক সুস্থিৰ যাতায়ত গঢ়ি তোলাৰ উদ্দেশ্যেৰে 2021 চনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূমি পূজনেৰে যিহেতু আৰম্ভ কৰিছিল বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলঙৰ কাম, কিন্তু দুৰ্ভাগ্যজনকভাৱে এই যি আচলতে বৃহৎ কেন্দ্ৰীয় চৰকাৰৰ যি বৃহৎ প্ৰকল্প, সেই প্ৰকল্পৰ অনিশ্চয়তাৰ কথা আপোনালোক সকলোৱে অৱগত। আজি 45 দিনে বন্ধ হৈ আছে যে যোৰহাট বা মাজুলী সংযোগী যি মাজুলীবাসীৰ সপোনৰ সেতুৰ কাম, আৰু যাক লৈ এতিয়া বিভিন্ন জনৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, আচলতে চৰ্চা হৈছে যে কিয় বন্ধ হৈ গ'ল যোৰহাট মাজুলী সংযোগী বহু প্ৰত্যাশিত দলং, আৰু এই বিষয়সমূহক লৈ শেহতীয়াকৈ আচলতে সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰসকলেও ইতিমধ্যে এই বিষয়টো তেওঁলোকে গুৰুত্ব সহকাৰে লৈছে। মোৰ লগত যিহেতু এই মুহূৰ্তত আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভু ঈশ্বৰ আছে, আমি তেওঁৰ পৰা পোনপটীয়াভাৱে প্ৰতিক্ৰিয়া ল'ম। আচলতে কি ক'ব, যিহেতু এই যি আচলতে সেতু, এই সেতুৱে মাজুলীবাসীৰ মাজত আশাৰ সঞ্চাৰ ঘটাইছিলে, মাজুলীবাসীৰ দীৰ্ঘদিনীয়া এটা সমস্যা সমাধানৰ পথ ওলাইছিলে, কিন্তু এই যি শেহতীয়াকৈ যি ঠিকাদাৰী প্ৰতিষ্ঠান, যি ইউ পি ব্ৰিজ, ষ্টেট ব্ৰিজ কনষ্ট্ৰাকশ্যন, এই ঠিকাদাৰী প্ৰতিষ্ঠান টাৰ্মিনেট কৰা হৈছে বা এই প্ৰতিষ্ঠানে কাম এৰি দিয়াৰ পিছতেই এই প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। যিহেতু কাইলৈ নীতিন গাডকাৰী ডাঙৰীয়া, কেন্দ্ৰীয় গড় কাপ্তানী মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়া অসমলৈ অহাৰ কথা, এই বিষয়টো তেওঁ কেনেধৰণে ল'ব, গোটেই কথাখিনি আমি যিহেতু সত্ৰাধিকাৰ পীতাম্বৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভু ঈশ্বৰ আছে, আমি তেওঁৰ পৰা পোনপটীয়াভাৱে প্ৰতিক্ৰিয়া ল'ম। কি ক'ব, বিষয়টো সন্দৰ্ভত তেওঁ কি অৱগত কৰিব, গোটেই কথাখিনি আমি জানিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম। যিহেতু আমি কৈছোৱে যে গোটেই বিষয়টোক লৈ ইতিমধ্যে সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰে এই পোনপটীয়াভাৱে আমি প্ৰতিক্ৰিয়া ল'ম, আৰু অত্যন্ত এটা যিহেতু গুৰুত্বপূৰ্ণ কথা, মাজুলীবাসীৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ কথা, আমি তেওঁৰ পৰা গোটেই কথাখিনি জানিম যে এই বিষয়টোত তেওঁ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব। প্ৰভু ঈশ্বৰ, গোটেই বিষয়টো যিহেতু আপুনি অৱগত হৈছেই, যিহেতু ইতিমধ্যে 45 দিন অতিক্ৰম কৰিলে, ইতিমধ্যে দলঙৰ কাম বন্ধ হৈ আছে, আৰু কাইলৈ যিহেতু কেন্দ্ৰীয় গড় কাপ্তানী মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াও অহাৰ কথা, কি আহ্বান জনাব আপুনি এই গোটেই বিষয়টোক লৈ? হয়, আমাৰ সেই কথাটো মনত পৰিছে আজিৰ পৰা প্ৰায় 15 বছৰমান আগৰ কথা। ৰাতি 12টা বজাত যেতিয়া দিল্লীত আমি নীতিন গাডকাৰীদেৱৰ বাসগৃহত তথা কাৰ্যালয়ত আমাৰ উত্তৰ কমলাবাৰী সত্ৰ সত্ৰাধিকা আৰু দুগৰাকীমানৰ সৈতে আমি যেতিয়া তেখেতক দলঙৰ প্ৰস্তাৱ দিছিলোঁ, একেষাৰতে দলং হৈ যায়গা, এই শব্দটো তেখেতে আমাক প্ৰকাশ কৰিছিলে। আমি তেতিয়াই সেইদিনাখনে আশ্বস্ত হৈছিলোঁ যে মাজুলী এটা বহুদিনে অভাৱ পূৰণ হ'ব, আৰু সঁচা অৰ্থত ক'বলৈ গ'লে মাজুলীৰ মানুহে দলংখন নোহোৱাৰ কাৰণে বিভিন্ন দুৰ্যোগৰ সন্মুখীন হৈছে। কাৰণ প্ৰসূতি মাতৃ এগৰাকীৰ যিটো বেদনা, সেই পৰিয়ালটোহে গম পায় বা মাতৃগৰাকীয়ে গম পায়। কাৰণ কোনোবা এজন ইমান ডাঙৰ এটা মূৰ্খ অৱস্থা কৰিছে, তেওঁ ক'লৈ নিবলৈ উপায় নাই। আৰু আজিকালি যদিও বগীবিল বা আন প্ৰকাৰে ৰাস্তা হৈছে, কিন্তু তেনেকৈ নি পেলাই ৰোগীক মেডিকেল পোৱালৈ কোনো অৱস্থা নাথাকে। গতিকে সেইকাৰণে আমি যিকোনো মুহূৰ্তত দলংখন হোৱাটো বিচাৰিছিলোঁ। আৰু আমি সদায় কৈ আহিছোঁ যে মাজুলীখন কাজিৰঙা নহয়, কাৰণ কাজিৰঙাত জন্তু জীৱ জন্তু চাবলৈ যায়, প্ৰাকৃতিক পৰিৱেশ চাবলৈ যায়, কিন্তু মাজুলী মানুহৰ এটা গতি আছে। যদি মাজুলী মানুহক সেই কাজিৰঙাৰ দৃষ্টিৰে চায়, তেতিয়াহ'লে ইয়াৰ জীৱনটো স্তব্ধ হৈ যাব। গতিকে বৰ্তমানৰ পৰিৱেশত মাজুলীক এই জনসংযোগ স্থাপনৰ কাৰণে সেতুখন, দলংখন লাগিবই, আৰু আমি চৰকাৰে সেই পদক্ষেপ লোৱাত অত্যন্ত সুখী হৈছিলোঁ। কিন্তু এতিয়া হঠাতে আকৌ কিয় দলংখনৰ কাম, অন্তত যোৰহাট আমাৰ মাজুলী সংযোগী দলংখনৰ কাম কেলৈ বন্ধ কৰিলে, আমি ইয়াৰ কোনো কাৰণ বিচাৰি পোৱা নাই। কিন্তু আমি এইটোকে পুনৰ বাঞ্ছা কৰিছোঁ, যিকোনো ত্যাগৰ বিনিময়ত মাজুলী ৰাইজৰ এই সপোন বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত অতি শীঘ্ৰে এই দলংখনৰ কাম কৰিব লাগে। নিশ্চয়কৈ প্ৰভুশ্বৰ, সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আৰু এটা, যিহেতু আমি যদি কওঁ যোৰহাটতেই দুটা বৃহৎ প্ৰকল্প, আপুনি যদি চায়, 37তম ৰাষ্ট্ৰীয় ঘাইপথটো যাক আয়ুস ৰেখা বুলি কোৱা হয়, যদি সেই আয়ুস ৰেখাও আজি 10 বছৰ হ'ল, একেগৰাকী কেন্দ্ৰীয় মন্ত্ৰী, এইগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে ইয়াৰ আধাৰশিলা কৰিছিলে। আমি এই মুহূৰ্তত ক'ব খোজোঁ, কেন্দ্ৰীয় চৰকাৰক হয়তো আমাৰ অসমৰ ৰাইজে কেতিয়াবা তেনেকুৱা সমালোচনা কৰিছে বা কোনো মন্ত্ৰী বিষয়াকো সমালোচনা কৰিছে,
কালিলৈ পূৰ্ণ সুযোগ যে নীতিন গাডকাৰীদেৱ অসমত প্ৰৱেশ কৰিব। গতিকে ৰাইজৰ সুখখিনি তেখেতে অনুভৱ কৰক আৰু তেখেতসকলে এই কলংক মোচন কৰক আৰু বদনামৰ পৰা মুক্ত হওক আৰু ৰাইজৰ আশীৰ্বাদ পাওক, আমি তাকে বাঞ্ছা কৰিলোঁ। বিশ্বৰ দৰবাৰত মাজুলীৰ প্ৰতিষ্ঠা হ'ব লাগে বুলি কোৱা হয়, কিন্তু যাতায়াতী ব্যৱস্থাই যেতিয়া উন্নয়ন নহয় তেতিয়া সেয়া হয়তো সম্ভৱ নহ'ব। প্ৰভিজন আমি সেই দিশতো ক'ব খোজোঁ যে তেখেতসকলক ৰাষ্ট্ৰীয় ঘাইপথ বুলি হওক বা আমাৰ আন পথ হওক বা আমাৰ দলঙৰ ক্ষেত্ৰত হওক যি বদনাম দি আহিছে, ৰাইজে হয়তো তেখেতসকলৰ ওপৰত যি মানে দোষাৰোপ কৰিবলৈ বিচাৰে, গতিকে এইটো তেখেতসকলে সুযোগ লাভ কৰোঁ আৰু আমি ভাবোঁ কালিলৈ অহাৰ লগে লগে এই কথাখিনি আকৌ মনত পেলাওক আৰু নিশ্চয় তেওঁলোকে ৰাইজৰ আশীৰ্বাদ পোৱাৰ লগতে সহযোগিতা পাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।